নমস্কাৰ মোৰ চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো মই ঊণৰ সহায়ত কেনেকৈ পম পম চিকেন বনাব পাৰি তাকে আপোনালোকক দেখুৱাম। যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে তেন্তে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আহকচোন তেন্তে এদৰে 4টা আঙুলিত প্ৰথমতে ঊণ সূতাবোৰ এদৰে মেৰিয়াই ল'ম। 40 বাৰ বা 50 বাৰক এদৰে মেৰিয়াই ল'ব লাগিব। এতিয়া মাজত এটা গাঁঠি দি ল'ম। চাব সমান জোখত গাঁঠিটো হ'ব লাগিব। গাঁঠিটো অলপ টান কৰি দিব। তাৰপিছত আৰু এটা গাঁঠি দি যাব। এতিয়া আৰু এটা এনেকৈ বনাব লাগিব।
এইদৰে এডাল ফুলে এইদৰে মাজত ফুল সূতা ভাজ কৰি ল'ব লাগিব। ইয়াত গাঁঠি মাৰি ল'ব লাগিব। 5টা বা 6টা এইদৰে গাঁঠি মাৰি ল'ব। এইদৰে 5বাৰ বা 6বাৰ মান এনেকৈ গাঁঠি মাৰি মাৰি ল'ব। এনেকৈ 3খনেবোৰ ভৰি বনাব লাগিব। 1 2 3খন এতিয়া গৰত এটা গাঁঠি মাৰি ল'ব লাগিব। ঠিক একেদৰে আৰু এখন বনাব লাগিব। এই দুখন হ'ল ভৰি। তাৰপিছত ঠোঁটটো বনাম। এতিয়া আঠাৰে এই দুটা জইন কৰি দিম। এইটো জইন কৰি দিম। এতিয়া মণি গুটিৰে এই দুটা চকু দিম। হৈ গ'ল। এইটো মোৰ হৈ গ'ল। আপোনালোকে এইদৰে বনাই চাব। আৰু শেষত আপোনালোকলৈ মোৰ এটি সৰু অনুৰোধ থাকিল, যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে তেন্তে মোৰ ভিডিঅ'টো আপোনালোকৰ ফেমিলি আৰু ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰি দিব বুলি মই আশা ৰাখিলোঁ।